মই কংকন বাবুয়ে কইছো মানে মই এতিয়া আজি দিল্লী আহি পাইছো কিন্তু দিল্লীত সিচুয়েশন একদম বহুত বেছি বেয়া ইয়াত মানে মানুহৰ পপুলেশ্যন মানে করোনা বহুত বেছি বেছি হৈ গৈছে ইয়াত আমাৰ অসমতো যাতে এনেকুৱা পৰিস্থিতি নহয় তাৰ কাৰণে সকলো সজাগ হ'ব লাগে চৰকাৰে বিশেষ গুৰুত্ব দিব লাগে এইটো বিষয়ৰ ওপৰত মানে আমি ভাবিছিলোঁ এইটো সঁচাকৈ মিছা নেকি কিন্তু দিল্লীলৈ আহি গম পালোঁ একদম সঁচাকৈ ভয়ানক পৰিৱেশ এইটো মই এতিয়া লকডাউনৰ দিছে কি কৰোঁ আমি ভাবি পোৱা নাই বৰ্তমান আছোঁ দিল্লীত আছোঁ মানে ইয়াত বহুত কৰোণা হৈছে মানে গাড়ী দুই এখনে হৈছে মানে আৰু এই যিবিলাক প্ৰাইভেট গাড়ী সেইবিলাকহে চলি আছে ইয়াত দোকান চোকানে একদম বন্ধ হৈ আছে কৰোণাৰ কাৰণে মানে খানাক লৈ একো পোৱাই নাছিলোঁ দোকান বিচাৰি বিচাৰি লাষ্টত ইয়াতে এজন লোকেল মানুহ আৰু কিবাকিবি খোৱালে ইয়াত মানে এইটো ভয়ংকৰ পৰিস্থিতি আৰু ভিডিঅ' বনাম বুলি ভাবিছিলোঁ কিন্তু আৰু ক'ত ভিডিঅ' বনোৱা হ'ব সেনেকৈ কংকন বাবুৱে কৈ আছোঁ ইয়াত মানে দিল্লীত অৱস্থা সঁচাকৈ বেয়া বুলি মই কৈয়ে আছোঁ আপোনালোকক একদম সজাগ হ'ব লাগে আমাৰ অসমতো যাতে এনেকুৱা পৰিস্থিতি নহয় অসমত ইয়াত মানে খোৱাৰ কাৰণে একো খাব পৰা নাই দোকান চোকান চব বন্ধ আছে গাড়ী চাড়ীও বহুত চলা নাই কিছুমান প্ৰাইভেট গাড়ীয়ে চলি আছে মানে আৰু কি ক'ম আৰু একদম ভয়ানক পৰিস্থিতি হৈছে ইয়াত হয় মই দিল্লীৰ হস্পিটেল এখনত আহিছোঁ সঁচাকৈ ইয়াত কৰোণাৰ কেনেকুৱা ভয়াৱহ ৰূপ ধৰিছে সঁচাকৈ জানিবলৈ আমি আহি আছোঁ এই এখন হস্পিটেলত ডক্টৰৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম ইয়াত কেনেকুৱা মানে অৱস্থা হৈছে হয় মই এতিয়া আছোঁ দিল্লীৰ হস্পিটেল এখনত মোৰ লগত আছে এজন ডক্টৰ বহুত ভাল ডক্টৰ এজন আছে ছাৰ আপোনাৰ নাম ডক্টৰ গৌৰৱ গৌৰৱ ছাৰ গৌৰৱজী ছাৰ দিল্লী কা সিচুয়েশ্যন কি হয় কৰোণা কে লিয়ে अभी अभी तो सिचुएशन यहाँ पे खराब ही है. केसेस आर राइजिंग अप, डेली केसेस बढ़ रहा है बहुत ज्यादा और बेड्स नहीं है. वी आर गेटिंग कॉल्स फ्रॉम पेशेंट्स जो बेड्स अरेंज करवा दें लेकिन वो भी अभी अवेलेबल नहीं है. सो एट दिस मोमेंट अभी अभी न्यूज भी आया है कि 7 दिन का लॉकडाउन लगेगा तो वो सिचुएशन इज खराब, अच्छा नहीं है बिल्कुल. এতিয়া মানে মোৰ অৱস্থা একদম বেয়া হৈ গৈছে ছয়দিনৰ কাৰণে লকডাউনৰ কি হয় ক'ব নোৱাৰো. আজি তক কি ইনফৰমেশ্যন মে ফ্লাইটছ চল ৰহে হ্যায় বাকি ইন আনাদৰ 1 ঘণ্টে মে পুৰা ডিটেইল মে আ জায়েগা. হামাৰ আসাম কো লোগো কে কিয়া বোলে আপ কৰোনা কে লিয়ে? আসাম মে তো হৰ জগে হি মাস্ক পহননা বহুত জৰুৰী হ্যায়. ঘৰ পে ৰহে, জব তক ঘৰ পে ৰহেঙ্গে তো জ্যাদা সেফ হ্যায়. বহুত জৰুৰী কাম হ্যায় তো বাহিৰ আইয়ে, মাস্ক পহনিয়ে, স্যানিটাইজ কৰিয়ে, ইয়েহি সব ইম্পৰ্টেণ্ট হ্যায়. আবি তো ভেকচিনেশ্যন কৰাইয়ে, বহুত জৰুৰী ভেকচিনেশ্যন. এতিয়া আপোনালোকে দেখিছে ইয়াত চিটুৱেশ্যন কিমান বেছি বহুত বেছি ভয়ানক পৰিস্থিতি হ'বলৈ গৈ আছে. এতিয়া 7 দিনৰ কাৰণে ইয়াত লকডাউন দিছে, আমি চাগে ফাঁচি থাকিব লাগিব নি ক'ব নোৱাৰোঁ আৰু কিবা হয় মানে আৰু মানে মানে ভাষা নাই আৰু ক'ব গ'লে কি কৰোঁ কি নকৰোঁ মানে সেনে লাগছে আৰু. চলি যাব আৰু কিবাকে আৰু কিবা এটা কৰিম আৰু, ভগৱান সহায় আছে, কথা নাই বাৰু. আমাৰ অসমৰ মানুহ সদায় মাস্ক চাস্ক পিন্ধি থাকিব আৰু, গমেই হৈছে কথা নাই কেনেকুৱা কি পৰিস্থিতি হৈছে. ঠিক আছে.